নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়াত বিভিন্ন কাৰণত মতভেদৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে, বিভিন্ন কাৰণত ভাঙোনৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ মাজত এটা অন্যতম কাৰণ হৈছে হিন্দী, অৰ্থাৎ হিন্দী ভাষা। হয়, মই কৈ আছোঁ, হিন্দী ভাষাৰ কাৰণে ইণ্ডিয়াৰ দলসমূহৰ মাজত যি বিৰোধী মহাজোঁট, যিটো মহাজোঁটৰ নাম দিয়া হৈছিল ইণ্ডিয়া, সেই মহাজোঁটটোত ভাঙোনৰ সৃষ্টি হোৱাৰ এক পৰিৱেশৰ সূত্ৰপাত হৈছে হিন্দী ভাষাৰ কাৰণে। ইণ্ডিয়াৰ চতুৰ্থখন বৈঠক নতুন দিল্লীত অনুষ্ঠিত হৈছিল মঙ্গলবাৰে। এই বৈঠকখনত সহযোগী দলসমূহৰ নেতৃত্ব উপস্থিত আছিল আৰু তেওঁলোকে বিভিন্ন ৰণকৌশল প্ৰস্তুত কৰিবলৈ আলোচনাত মিলিত হৈছিলে। আৰু এই আলোচনাৰ সময়তে যেতিয়া বিহাৰৰ মুখ্যমন্ত্ৰী আৰু জে ডি ইউৰ শীৰ্ষ নেতা নীতিশ কুমাৰে নিজৰ বক্তব্য ৰাখিছিল বা ইণ্ডি এলায়েন্স অনাগত সময়ত কেনেকৈ আগবাঢ়িব বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি প্ৰকোপ বা যি প্ৰভাৱ, সেই প্ৰভাৱক প্ৰতিহত কৰিবলৈ কেনেদৰে আগবাঢ়িব, এই সন্দৰ্ভত হিন্দীত বক্তব্য ৰাখিছিল। আৰু তেওঁৰ বক্তব্য সমাপ্ত হোৱাৰ পিছত DMKৰ নেতা, তামিলনাডুৰ DMKৰ নেতা টি আৰ বালু, তামিলনাডুৰ DMKৰ সাংসদ টি আৰ বালুৱে সেই ভাষণৰ, হিন্দীৰ ভাষণৰ অনুবাদ বিচাৰিছিল RJDৰ সেই বৈঠকখনত উপস্থিত থকা আন এজন নেতাৰ পৰা, মনোজ ঝাৰ পৰা। আৰু যেতিয়াই এই কথা কাণত পৰিলে নীতিশ কুমাৰ অগ্নিশৰ্মা হোৱা পৰিলক্ষিত হ'ল। তেওঁ আৰম্ভ কৰিলে হিন্দীৰ বিষয়ে ক'বলৈ আৰম্ভ কৰিলে। হিন্দী এটা ৰাষ্ট্ৰীয় ভাষা, ৰাষ্ট্ৰভাষা, দেশৰ প্ৰতিজন নাগৰিকে হিন্দী বুজি পোৱাটো জৰুৰী। স্বাধীনতা আন্দোলনৰ সময়ত হিন্দীক অগ্ৰাধিকাৰ দিয়াৰ এক প্ৰক্ৰিয়া আৰম্ভ হৈছিল বা ইংৰাজীৰ দমনক প্ৰতিৰোধ কৰিবলৈ যি এক বাৰ্তা প্ৰেৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, সেইসমূহৰ বৰ্ণনা দিবলৈ আৰম্ভ কৰিলে। গতিকে এক প্ৰকাৰ দেখা পোৱা গৈছে হিন্দীক লৈ এতিয়া মতভেদৰ সৃষ্টি হৈছে ইণ্ডিয়া এলায়েন্সত। যি সময়ত মমতা বেনাৰ্জীয়ে নিজে নোৱাৰিলেও নিজৰ যি প্ৰধানমন্ত্ৰী হোৱাৰ আকাংক্ষা মনত পুহি ৰাখি মল্লিকাৰ্জুন খাৰ্গেৰ নাম প্ৰপ'জ কৰিছে প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে, সেই সময়ত হিন্দীক লৈ মতভেদৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। বিশেষকৈ তামিলনাডুত এণ্টি হিন্দী এক চেণ্টিমেণ্ট আছে, তামিলনাডুৰ লোকসকলে হিন্দী নকয় বা হিন্দী ক'বলৈ ভাল নোপায়, এনেধৰণৰ ধাৰণা আছে। বিভিন্ন লোকে যদিও তামিলনাডুত হিন্দী কোৱা পৰিলক্ষিত হয়, কিন্তু তামিল ভাষাই তেওঁলোকৰ যি জাতীয়তাবাদ, আঞ্চলিকতাবাদৰ ভেটি হৈছে তামিল ভাষা। গতিকে তেওঁলোকে যদিহে কোনোবাই তামিল ক'ব নোৱাৰে, তাৰ অল্টাৰনেট হিচাপে বাছি লয় ইংৰাজী ভাষাত। টি আৰ বালুৰ কাৰণে হিন্দী বোধগম্য নহয়, গতিকে তেওঁ গতানুগতিকভাৱে যি কথা নীতিশ কুমাৰে ক'লে সেই কথাসমূহৰ হিন্দীৰ এক তৰ্জমা বিচাৰিছিল মনোজ ঝাৰ পৰা। আৰু মই প্ৰথমতেই কৈছোঁ, এইখন চতুৰ্থখন বৈঠক ইণ্ডিয়া এলায়েন্সৰ, ইণ্ডিয়া বুলি যাক তেওঁলোকে নাম দি লৈছে। ইণ্ডিয়াৰ প্ৰথমখন বৈঠক জুন মাহত অনুষ্ঠিত হৈছিল পাটনাত, দ্বিতীয়খন জুলাইত বেংগালোৰত অনুষ্ঠিত হৈছিল আৰু তৃতীয়খন মুম্বাইত ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল। তাৰপিছত বিধানসভাৰ নিৰ্বাচন আহিলে আৰু বিধানসভাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পিছতে সংসদৰ অধিৱেশন আৰম্ভ হ'ল। সংসদত 141জন বিৰোধীৰ সাংসদক নিলম্বন কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ বিষয়ে আমি বিভিন্ন সময়ত বিশ্লেষণ আগবঢ়াইছোঁ। তাৰ মাজতে নতুন দিল্লীত অনুষ্ঠিত হ'ল বিৰোধীৰ এইখন গুৰুত্বপূৰ্ণ বৈঠক। আৰু এই বৈঠকতে হিন্দীক লৈ এনেধৰণৰ কিছু মতভেদ পৰিলক্ষিত হ'ল। আৰু তাৰ পিছত যিসকলে ভাষণ দিছিলে, এম কে ষ্টেলিনে DMKৰ অন্য এজন নেতা, DMKৰ মুৰব্বী তথা তামিলনাডুৰ মুখ্যমন্ত্ৰী, DMKও যিহেতু ইণ্ডিয়াৰ সহযোগী দল, DMKক প্ৰতিনিধিত্ব কৰিছিলে এম কে ষ্টেলিনে ইংৰাজীতে ভাষণ ৰাখিছিল। তাৰপিছত ভাষণ প্ৰদান কৰিলে নীতিশ কুমাৰে, হিন্দীত ভাষণ দিলে। তেওঁ হিন্দীত ভাষণ দিওঁতে তেনেধৰণৰ মতভেদৰ সৃষ্টি হ'ল। তাৰপিছত অৰবিন্দ কেজৰিৱাল, আম আদমি পাৰ্টীৰ নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰী, সচৰাচৰ দেখা পোৱা যায় অৰবিন্দ কেজৰিৱালে হিন্দীতে ভাষণ প্ৰদান কৰে। কিন্তু এই ধৰণৰ মতভেদ বা নীতিশ কুমাৰৰ খং বা টি আৰ বালুৱে বুজি নোপোৱা এই ধৰণৰ হিন্দীক লৈ মতভেদ দেখি তেওঁ নিজৰ ভাষণ যাতে টি আৰ বালুৱে বুজি পায় বা DMKৰ আন নেতাসকলে বুজি পায়, তেওঁ নিজৰ ভাষণ ইংৰাজীতে ৰাখিলে। বিশেষকৈ এই বৈঠকখনত এই ধৰণে হিন্দীক লৈ এক মতভেদৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল। ইণ্ডি এলায়েন্সত দক্ষিণাত্যৰ দল একত্ৰিত হৈ আছে, অন্তৰ্ভুক্ত হৈ আছে, উত্তৰ ভাৰতৰ দল অন্তৰ্ভুক্ত হৈ আছে, বিভিন্ন পশ্চিমবংগৰ দল অন্তৰ্ভুক্ত হৈ আছে। যিহেতু সেইবোৰ ৰাজ্যত তেওঁলোকৰ নিজা নিজা ভাষা আছে আৰু গতিকে তেওঁলোকে নিজৰ ভাষাক অগ্ৰাধিকাৰ দিয়া বিভিন্ন সময়ত পৰিলক্ষিত হয়। কিন্তু
যদি ৰাজনৈতিক দৃষ্টিকোণৰ পৰা চোৱা যায় নীতিশ কুমাৰৰ এই যি অগ্নিশৰ্মা হোৱাৰ যুক্তি আছিল নে তেওঁ সঁচাকৈয়ে এই ইংৰাজীৰ তৰ্জমাৰ গোটেই প্ৰক্ৰিয়াটোক ঘটনাটোক এটা ঘটনাটো এটা সুযোগ গ্ৰহণ কৰি এক ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে নেকি এনেধৰণৰ প্ৰশ্নবোৰ কিন্তু এই মুহূৰ্তত উত্থাপিত হৈছে মন কৰিব কিছু মুহূৰ্তৰ পূৰ্বে মমতা বেনাৰ্জীয়ে মল্লিকাৰ্জুন খাৰ্গেৰ নামটো প্ৰস্তাৱ কৰিছিল প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে আৰু এই প্ৰস্তাৱক সমৰ্থন জনাইছিল অৰবিন্দ কেজৰিৱালে আৰু আমি সকলোৱে জানো নীতিশ কুমাৰেও এটা সপোন পুহি ৰাখিছে প্ৰধানমন্ত্ৰী হোৱাৰ গতিকে নীতিশ কুমাৰে খাৰ্গেক প্ৰধানমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰাৰ যি প্ৰস্তাৱ সেই প্ৰস্তাৱক তেওঁ স্বাভাৱিকতে সমৰ্থন দিয়া নাই বা সেই প্ৰস্তাৱ তেওঁ গ্ৰহণ কৰা নাই গতিকে যি তেওঁৰ খং আছিলে সেই খং এই ধৰণে প্ৰতিস্ফুট হ'ল বা এই ধৰণে প্ৰতিফলিত হ'ল নেকি এনেবোৰ প্ৰশ্ন কিন্তু উত্থাপন হৈছে আৰু মমতা বেনাৰ্জীয়েও সুযোগ বুজি ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰিবলৈ খাৰ্গেৰ নামটো প্ৰস্তাৱ কৰিছে নেকি এনেবোৰ কিন্তু বিষয় উত্থাপিত হৈছে বিগত যি পাটনা বেংগালোৰ আৰু মুম্বাইৰ বৈঠক এই বৈঠকত নীতিশ কুমাৰৰ যি ভাষণ সেই ভাষণক মনোজ ঝাই ট্ৰান্সলেট কৰি ইংৰাজীলৈ ট্ৰান্সলেট কৰি প্ৰদান কৰিছিল সেই ট্ৰান্সলেশ্যনৰ কপি টি আৰ বালু বা ডি এম কে বা হিন্দী বুজি নোপোৱা দক্ষিণাত্যৰ নেতাসকলক প্ৰদান কৰিছিল অনুৰূপ ধৰণে আজি টি আৰ বালুৱে মনোজ ঝাক সেই ৰিকুৱেষ্টেই কৰিছিলে সেয়াই বিচাৰিছিলে কিন্তু এইবাৰ খঙত অগ্নিশৰ্মা নীতিশ কুমাৰ কিয় হ'ল এনেবোৰ প্ৰশ্ন উত্থাপন হয় এতিয়া হিন্দী ভাষাৰ চেলুলৈ সুযোগ লৈ ইণ্ডিয়াত এক ভাঙোন অনাৰ বা ইণ্ডিয়াৰ পৰা তেওঁ আঁতৰি যোৱাৰ চেষ্টা চলাইছে নেকি কাৰণ প্ৰধানমন্ত্ৰী হোৱাৰ সপোন তেওঁ পুহি ৰাখিছিল প্ৰধানমন্ত্ৰী অন্য এজনৰ নামক অন্য এজনক প্ৰধানমন্ত্ৰী হিচাপে মমতা বেনাৰ্জী অন্যতম এক মমতা বেনাৰ্জী হৈছে মমতা বেনাৰ্জীৰ নেতৃত্ব দিয়া টি এম চি ইণ্ডিয়াৰ এক অন্যতম সহযোগী দল মমতা বেনাৰ্জীয়ে খাৰ্গেৰ নামটো প্ৰস্তাৱ কৰাৰ কাৰণে ক্ষোভিত হৈছে নেকি নীতিশ কুমাৰ এনেবোৰ প্ৰশ্ন কিন্তু উত্থাপিত হৈছে পৰৱৰ্তী সময়ত এই হিন্দীক লৈ এলায়েন্স কেনেদৰে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব এতিয়া বিৰোধীৰ এই যি বৈঠক ইণ্ডিয়া এলায়েন্সৰ ইণ্ডিয়া এলায়েন্সৰ যি বৈঠকত কি কি বিষয়ে আলোচনা হ'ল মমতা বেনাৰ্জীৰ কথা ক'লোৱেই তেওঁ মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সভাপতি ৰাষ্ট্ৰীয় সভাপতি তেওঁ প্ৰধানমন্ত্ৰী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ প্ৰস্তাৱ আগবঢ়ালে কিন্তু খাৰ্গে এই প্ৰস্তাৱ নস্যাত কৰিলে নহয় এই প্ৰস্তাৱ স্বীকাৰ নকৰিলে আৰু মমতা বেনাৰ্জীয়ে যদিও কৈছিলে এগৰাকী দলিত ব্যক্তিক প্ৰধানমন্ত্ৰী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ তেতিয়া খাৰ্গে কৈছিলে তেওঁৰ ৰাজনৈতিক জীৱনত তেওঁৰ দলিত হোৱাৰ পৰিচয়টোক কেতিয়াও তেওঁ ব্যৱহাৰ কৰা নাই তেওঁ নস্যাত কৰিছে দ্বিতীয়টো প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিলে বাৰাণসীত য'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী বিজেপিৰ পৰা বাৰাণসীত প্ৰিয়ংকা গান্ধীক প্ৰক্ষেপ কৰিব পৰা যায় নেকি বাৰাণসীৰ পৰা প্ৰিয়ংকা গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ অৱকাশ আছে নেকি এনেধৰণৰ কথা বতৰাবোৰো আলোচনা কৰা হৈছিলে ষ্টেলিনে কৈছিলে ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাব ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অহা জানুৱাৰী 22 তাৰিখে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি বিজেপিয়ে ভোটাৰ ৰাইজক এক বাৰ্তা দিবলৈ প্ৰেৰণ কৰিব বাৰ্তা দিয়াৰ চেষ্টা কৰিব আৰু এই বিজেপিৰ ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সন্দৰ্ভত দিয়া বাৰ্তাক কি ধৰণে প্ৰতিহত কৰিব সেই সন্দৰ্ভত এক ৰণকৌশল প্ৰস্তুত কৰাৰ পোষকতা কৰিছিলে এম কে ষ্টেলিনে কেজৰিৱালে কৈছিলে আমি আউট অফ দি বক্স চিন্তা কৰিব লাগিব আমি আমাৰ যি কেম্পেইন বা নিৰ্বাচনী প্ৰচাৰ অন্য ধৰণে কৰিব লাগিব যাতে ভোটাৰ ৰাইজ আকৰ্ষিত হয় বা যিসমূহ বাৰ্তা বিৰোধীয়ে ভোটাৰৰ মাজত লৈ যাব বিচাৰিছে সেই বাৰ্তাবোৰ সফলভাৱে লৈ যাব পাৰে লেফ্টৰ যিসমূহ ফৰৱাৰ্ড ব্লককে ধৰি লেফ্টৰ যিসমূহ পাৰ্টি আছে তেওঁলোকে কৈছে 90ৰ দশকৰ বিজেপি আৰু আজিৰ বিজেপিৰ মাজত আকাশ পাতাল পাৰ্থক্য 90ৰ দশকত বিজেপিক প্ৰতিহত কৰিবলৈ ঐক্যবদ্ধ বিৰোধীয়ে যিবোৰ কৌশল অৱলম্বন কৰিছিল সেইবোৰ কৌশলৰ পুনৰাবৃত্তি ঘটালে ফলপ্ৰসূ নহ'ব গতিকে এনেধৰণৰ বিভিন্ন বিষয়ে আলোচনা হৈ আছিল তাৰ মাজতে কিন্তু হিন্দীয়ে এনেধৰণৰ এক মতভেদ সৃষ্টি কৰা পৰিলক্ষিত হ'ল সেয়া পৰিকল্পিত নে ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰিবলৈ নে ইণ্ডিয়া এলায়েন্সৰ পৰা আঁতৰি আহিবলৈ নীতিশ কুমাৰে তেনে এক আচৰণ কৰিলে সেয়া পিছৰ পৰ্যায়ত গম পোৱা যাব কিন্তু ইণ্ডিয়া এলায়েন্সত ভাঙোন আৰম্ভ হোৱাৰ কাৰক কিন্তু বহুকেইটা যদিও বা সংসদৰ মজিয়াত সাংসদসকল নিলম্বিত হোৱাৰ পিছত বিৰোধীৰ ঐক্যমঞ্চ শক্তিশালী হোৱা পৰিলক্ষিত হ'ল কিন্তু ভাঙোনৰো বহুকেইটা কাৰক আছে গতিকে পৰৱৰ্তী সময়ত যিহেতু 2024ৰ নিৰ্বাচন আহি আছে কেনেদৰে এই বিৰোধী দলসমূহ একত্ৰিত হৈ থাকিব পাৰে কেনেদৰে
অতি কমেও 300টা সমষ্টিত মাত্ৰ এজন বিৰোধী ঐক্য মঞ্চৰ পৰা এজন প্ৰাৰ্থী অৱতীৰ্ণ হোৱাৰ হ'ব পাৰে তাৰ কাৰণে পৰিস্থিতিৰ কেনেদৰে সৃষ্টি কৰিব পৰা যায় সেই সন্দৰ্ভত কি আলোচনা হয় সেই লক্ষণীয় হ'বৰ প্ৰতিটো বাতৰি আপোনালোকক জনাই যাম এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আজি আগবঢ়ালো এই বিশ্লেষণ কেনে পালে জনাব আপোনালোকে মন্তব্য কৰিব পাৰিব আমাৰ সৈতে সংযুক্ত হৈ থাকিব পাৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হৈ থাকিব পাৰিব কেৱল ইণ্ডিয়া লাইন্সৰ বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ